আমি সকলোৱে জানো যে নামনি সুবনখৰি জলবিদ্যুৎ প্ৰকল্পই লক্ষীমপুৰ ধেমাজি আৰু মাজুলীক সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত কৰিব। এই কথা 2024 চনৰ আগলৈকে বিজেপি দলেও কৈছিল আৰু সেই সময়ৰ বিজেপি দলৰ সভাপতি ৰাজনাথ সিং ডাঙৰীয়াই নিজে গেৰুকামুখলৈ আহি, মই য'ত ইয়াত ৰৈ আছোঁ সেই গেৰুকামুখলৈ আহি নিজেই কৈছিলে যে আমি বৃহৎ নদীবান্ধ ভাঙি দিম, বৃহৎ নদীবান্ধ হ'বলৈ নিদিওঁ, নামনি সুবনখৰি জলবিদ্যুৎ প্ৰকল্প হ'বলৈ নিদিওঁ। এই কথাটো ৰাজনাথ সিং ডাঙৰীয়া বিজেপিৰ কেন্দ্ৰীয় সভাপতিয়ে সেই সময়ত ঘোষণা কৰিছিল। এতিয়া বিজেপিয়ে গুণ্ডাগিৰি কৰি পুলিচ, মিলিটাৰী, CRPF আৰু ব্যক্তিগত গুণ্ডা লগাই আৰু আমাৰ নিচিনা আন্দোলনকাৰীবিলাকক জেললৈ প্ৰদান কৰি এতিয়া নদীবান্ধ নিৰ্মাণৰ কাম অব্যাহত ৰাখিছে। কিন্তু বাৰম্বাৰ সেই নদীবান্ধ ভাগি আছে, কেতিয়াবা কোফাৰ ডেম ভাঙিছে, কেতিয়াবা মেইন ডেম ভাঙি গৈছে, চাৰিওফালে কেতিয়াবা আপোনালোকে দেখিছে ডাইভাৰ্চন টানেলখিনি ভাঙিছে, এফালৰ পৰা আমি ভাঙি থকা দেখিবলৈ পাইছোঁ। এতিয়া প্ৰমাণ কৰিছে যে নামনি সুবনখৰি জলবিদ্যুৎ প্ৰকল্প কোনো পধ্যে কেতিয়াও নিৰাপদ নহয়। গতিকে যদি নামনি সুবনখৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰি দিব লাগে তেতিয়াহ'লে আমি বিজেপিৰ বিৰুদ্ধে আৰু আমাৰ কংগ্ৰেছ দলৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হাতৰ চিনত ভোটদান এবাৰ কৰিব লাগিব। সেইকাৰণে নামনি সুবনখৰি জলবিদ্যুৎ প্ৰকল্প বিৰোধী বা বৃহৎ নদীবান বিৰোধী সকলো ৰাইজকে মই বিজেপি বিৰোধী ভোটদান কৰিবৰ কাৰণে আৰু বিৰোধী ঐক্য মঞ্চৰ প্ৰতি ভোট প্ৰদান কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। নাম্বাৰ ওৱান। নাম্বাৰ টু, আমি দেখিবলৈ পাইছোঁ যে বিজেপি দলে ব্যাপক ৰূপত কৈছিলে যে খিলঞ্জীয়া ভূমিপুত্ৰৰ হাতত তেওঁলোকে ভূমিৰ অধিকাৰ প্ৰদান কৰিব। কিন্তু বসুন্ধৰা আঁচনিৰ জৰিয়তে এতিয়া ট্ৰাইবেল মানুহবিলাকৰ হাতত মাত্ৰ এবিঘা মাটিহে দিবলৈ পত্তা দিবলৈ, নিজৰ মাটি ট্ৰাইবেল মানুহৰ মাটিৰ পত্তা নাথাকে। যেতিয়া মাটিৰ পত্তা দিছে কেৱল এবিঘা মাটিৰহে মাটিৰ পত্তা দিছে, অথচ নিজেই হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে মিনিমাম 30 বিঘা মাটিৰ পত্তা দিম ট্ৰাইবেলক। কিন্তু ক'ত, আমিতো ইয়ালৈ আহি দেখিছোঁ মাত্ৰ এবিঘা মাটিৰ পত্তা দিছে। এবিঘা মাটিৰ পত্তাত মিচিং মানুহে গাহৰিটো পুহিবৰ কাৰণেও জেগাকণ নোজোৰে। গতিকে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ মিচিংসকলৰ ভূমিৰ অধিকাৰ এই বিজেপি চৰকাৰে কাঢ়ি লৈছে। তৃতীয় কথাটো হ'ল, আমি দেখিবলৈ পাইছোঁ যে জোনাই নিচিনা ঠাইখনৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক ভাঙি পেলোৱা হৈছে, মুক্ত কৰি দিয়া হৈছে, যিটো মিচিং লোকৰ বিৰোধী এটা ঘটনা। আমি দেখিবলৈ পাইছোঁ যে এই বিজেপি চৰকাৰৰ দিনত সমগ্ৰ মিচিং জাতিয়ে আশা কৰাৰ পাছতো, দাবী উত্থাপন কৰাৰ পাছতো মিচিংসকলৰ আলি আই লিগাঙক চৰকাৰী বন্ধ এতিয়াও ঘোষণা কৰা নাই। যদি সঁচাকৈ মিচিং মানুহক আলি আই লিগাঙত সম্পূৰ্ণ চৰকাৰী বন্ধ লাগে, সমগ্ৰ অসমৰ কাৰণে চৰকাৰী বন্ধ লাগে, তেতিয়াহ'লে আমি কংগ্ৰেছ দলক আৰু বিৰোধী ঐক্য মঞ্চক ভোটদান কৰিবৰ কাৰণে, উদয় শংকৰ হাজৰিকাক ভোটদান কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। ইয়াতে যেতিয়াই ইয়ালৈ আহোঁ সদায় কয় যে আজি মিচিং অট'নমাছ কাউন্সিলখন এতিয়া ইগো মাকবৈ চলাই আছে, মানে বিনি খোলালিয়ে, হয়নে, ইগো মাকবৈ চলাই আছে। আগতে সদায় শুনিছিলোঁ ডাক্টৰ ৰণোজ পেগু আমাৰ খুব মোৰ নিজৰ গুৰু নিচিনা আছিলে, ভুৱন পেগু মোৰ বন্ধু আছিলে, তেওঁলোকৰ মুখত অনবৰতে ছিক্স চিডিউল শুনি আছিলে। কিন্তু বিজেপি চৰকাৰৰ লগত যোৱাৰ পাছত তেওঁলোকৰ মুখখনত আঠা লাগি গ'ল, তেওঁলোকৰ মুখখন বন্ধ হৈ গ'ল। তেওঁলোকে এতিয়া ছিক্স চিডিউলৰ কথা নকয়, তেওঁলোকে আপোচ কৰিছে, মিচিং মানুহক তেওঁলোকে বিশ্বাসঘাতকতা কৰিছে। গতিকে এই মুহূৰ্তত মই সমগ্ৰ মিচিং ৰাইজক আহ্বান জনাইছোঁ যে সকলো মিচিং ৰাইজে এই মুহূৰ্তত বিজেপিৰ বিৰুদ্ধে আৰু অসমবাসী বচাবৰ কাৰণে তেওঁলোকে বিৰোধী ঐক্য মঞ্চৰ পক্ষত ভোটদান প্ৰদান কৰিব লাগে। আজি আমি দেখিবলৈ পাইছোঁ যে গাঁওবিলাকত অৰুণোদয় ফৰ্ম বুলি এখন ডুপ্লিকেট, এখন নকলি ফৰ্ম বিতৰণ কৰি থকা হৈছে, যিখন অৰুণোদয় ফৰ্মৰ নামত আমি দেখিছোঁ যে আপোনাৰ পদুম ফুল, নৰেন্দ্ৰ মোদীৰ ফটো, হিমন্ত বিশ্ব শৰ্মাৰ ফটো আৰু পদুম ফুলৰ ফটো দিছে, এখন নকলি অৰুণোদয় ফৰ্ম। অথচ অসম বিধানসভাৰ সিদ্ধান্ত লৈছে যে আমি যিমানবিলাক আমাৰ ৰেচন কাৰ্ড থকা মানুহ আছে আমি সকলোকে অৰুণোদয় দিম। গতিকে এনেকুৱা নকলি ফৰ্মৰ পৰা সাৱধান হৈ থাকিবৰ কাৰণে, আৰু নকলি অৰুণোদয় ফৰ্ম লৈ কোনেও কেতিয়াও অৰুণোদয় নাপায়, গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ আহক আমি সকলোৱে মিলি আমি এইবাৰ বিজেপিৰ বিৰুদ্ধে, দেশ বিক্ৰী কৰা বিজেপিৰ বিৰুদ্ধে, দেশক সাম্প্ৰদায়িক
সংঘর্ষের পিনে ঠেলি নিয়া বিজেপির বিরুদ্ধে দেশক মূল্যবৃদ্ধি ঘটুয়া বিজেপির বিরুদ্ধে আমি ঐক্যবদ্ধভাবে সকলে ভোটদান করা হোক মানে সকলকে অনুরোধ জানাইছো, মানে সকলকে আহ্বান জানাইছো আর আশা করছো যে যা নদীবান বিরোধী মানুষ আছে, যাকে মূল্যবৃদ্ধির বিরুদ্ধে মাত মতা মানুষ আছে, যা বিবেকবান ভোটার আছে, সকলে এবার বিজেপির বিরুদ্ধে ভোটদান করব মানে আশা প্রকাশ করছি। দেখা গেছে যে জয়ন্ত মল্লিক আহি আছে, পাম যা আপনার বিরোধী দল কংগ্রেস সমালোচনা করেছে, কি কব জয়ন্ত মল্লিক? মানে আজি হিমন্ত বিশ্ব শর্মায় কয় পাম যা কংগ্রেস পাম যা বিরোধী, আজি জয়ন্ত মল্ল বৰুৱাই কয়, আজি হিমন্ত বিশ্ব শর্মা, জয়ন্ত মল্ল, পীযুষ এওঁলোকৰ মুখত অকল এনেকুৱা ধৰণৰ তৰল, এনেকুৱা ধৰণৰ পাতল, এনেকুৱা ধৰণৰ নকবলগীয়া, এনেকুৱা ধৰণৰ কৌতুক করা মানুষ যা থাকে, হ্যাঁ গাঁত কিছু কৌতুক করা মানুষ থাকে না, অনবরতে ফালতু কথা কই থাকা মানুষ, এনেকা ধরনের অকল ফালতু ডাইলগে ভর্তি হয়ে গেছে। আমাক কক আজি আজি এই লোকসভা নির্বাচনত কক যে আমি আমি তো আমি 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 রাইজর দল আর আমার বিরোধী ঐক্য মঞ্চে আমি কোঁ যে আমি কা নামানো, কার বিরুদ্ধে আমি আমার ভোট বিচারিছো, কার পক্ষত ভোট বিচারক না, যে আমি কা আনিমেই, কা করিমে, কা করিলে আর আমি বিদেশী ভোটদান করি, জাতীয় ইস্যুক লোকে ভোট বিচারক, আমি নদীবান বন্ধামেই বলে কয়েকে ভোট বিচারক, হ্যাঁ সেই মূল বিষয়বিলাকৰ পলাবর কারণে, মাটির অধিকারের প্রশ্নের পলাবর কারণে, বানপানী গড়াখহনীয়া সমস্যারপরা মানুষ মুক্ত করিম বলে কৈছিলে সেইটো কৰিব নোৱাৰাৰ কাৰণে সেই প্রশ্নবিলাকৰ কথা নকয়, এনেকুৱা ধৰণৰ পামজুৱা বেলুন, আমুক বেলুন, প্যারাশুট লেণ্ডিং, এনেকুৱা ধৰণৰ অদরকারী কথা কয়, জাতীয় ইস্যুবিলাকৰ পৰা অসমৰ মানুষৰ মনবিলাক আঁতৰ কৰিব কৈছে।